হেল্ল' এভৰিওৱান, প্ৰথমে কওকচোন মোৰ লুকছটো কেনেকুৱা লাগিছে। আজি আমাৰ কলেজত আছে মানে ফ্ৰেছাৰ্ছ, সেইকাৰণে আমি গ্ৰীণ পিন্ধিম বুলি ডিচিছন ল'লোঁ আৰু কথামতেই কাম চবে পিন্ধি ল'লোঁ গ্ৰীণ। আৰু এইফালে আমাৰ হ'ল হেণ্ডচাম বয় আৰু এইফালে আমাৰ মৰমৰ ছোৱালীকেইজনী, আৰু ধুনীয়াকৈ মানে ফ্ৰেছমেনসকলক এইফালে আৰু ধুনীয়াকৈ ৱেলকাম কৰিছে তাত। আৰু এয়া কেনেকৈ তোমালোকৰ লাষ্ট তোমালোকৰ পষ্টাৰ কম্পিটিশ্যন আজি যেনেকৈ এছে কম্পিটিশ্যন বা সেইখিনি প্ৰগ্ৰেম ষ্টাৰ্ট হওঁতে মেমহঁতে দিছে থেংকিং স্পীচ ফৰ দ্য এক্টিভ পাৰ্টিচিপেশ্যন ইন এনুৱেল স্পৰ্টছ উইক। এইফালে আমাৰ ল'ৰাটোৰ গান, এইফালে নাচ, আৰু এটা নাচ খুব ধুনীয়াকৈ উপভোগ কৰিলোঁ এই নৃত্যটি। আৰু ময়ো এটি গীত গাইছিলোঁ, কিন্তু ভিডিঅ' পাছত কৈ দিম সেইটো। আৰু এইফালে আহিলে আমাৰ ভণ্টিসকলৰ ৰেম্পক, আৰু মেমৰ এটি খুব সুন্দৰ গীত। আৰু এইফালে শেষত গৈ গৈ আমাৰ মিছ ফ্ৰেছাৰ ছিলেক্ট হৈ গ'ল, আৰু তাৰ পৰা প্ৰগ্ৰেম শেষ কৰি আজি আহিছোঁ ঘৰলৈ বুলি। ঘৰৰ পৰা নেক্সট মিনি ব্লগ আহি আছে, আজিলৈ আহিছোঁ, বাই বাই। আকৌ এটি নতুন ভিডিঅ' লগ পাম দেই।